হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে। মই আজি আপোনালোকলৈ এটা এচিৰ ভিডিঅ' লৈ আহিছোঁ। চলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইটো ভল্টাছৰ 1.5 টনৰ এচি হয়। এইটোত আহি আছিল F8 এৰ'ৰ। আমি গৈ দেখিলোঁ আউটডোৰ ইউনিটৰ টেম্পাৰেচাৰ চেঞ্চৰটো ছাগলীক কুটি দিছে। খাই পেলাইছে। এইটো চাব পাৰে আপোনালোকে। খাই পেলাইছে এইটো ছাগলীয়ে। सबर करो, बोला धक्का बुक्की नहीं करने का। करके देता हूँ तो प्रॉब्लम नहीं, आप भी ठीक करके देता हूँ, आप भी ठीक करके देता हूँ। টেম্পাৰেচাৰ চেঞ্চৰটো আমাৰ লগতে আছিল, একো চিন্তা নাই। এইটো লৈ আহিলোঁ বেগৰ পৰা উলিয়াই। এতিয়া আমি মেচিনটো খুলি টেম্পাৰেচাৰ চেঞ্চৰটো লগাম। টেম্পাৰেচাৰ চেঞ্চৰৰ লাহেকৈ পেকেটটো খুলি ল'লোঁ আৰু যোনটো ছাগলী খাইছে সেইটো লাহেকৈ খুলি লৈ আহিলোঁ। আহি আপোনাৰ জেকটো খুলি জেকটোত লগাই দিলোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। টেম্পাৰেচাৰ চেঞ্চৰটো লগাই দি আমি ৰুমৰ ভিতৰত আহি গ'লোঁ আৰু 30 মিনিট সময় এচিটো চলাই দি চেক কৰিলোঁ। মেচিনত এৰ'ৰ এতিয়ালৈকে দেখা নাই, মেচিনটো অ'কে হৈ গ'ল।